কালি রাস্তাত জ্যোতিষী এজন লগ পাইছিলোঁ। তেওঁৰ মোৰ কপাল দেখি লগালগ কৈ দিছে যে তোৰ যুগ বেয়া চলি আছে বাবা। তোৰ কপালত মঙল, বুধ, শুক্ৰ, শনি একেলগে বাৰ কেইটামান বহি আছে বোলে। তেনেকে নকব আকৌ, মোৰ দেউতা হয় নহয়, দেউতাই যিয়ে নকৰক দেউতাটো মোৰে হয়। ইমান মহৎ চিন্তা, তথাপিতো আপুনি ইমান শান্ত ভদ্ৰ, দেখিলে কিবা এটা ভাল লাগি যায়। সেই নহয়, আপুনি কাম এটা কৰক, ভাড়াঘৰ বনাওক। কিমান ভাড়া দিয়া লাগে মই আনি দিম। ভাড়াঘৰৰ চখ মোৰ নাই। কাম বুলি কৈছ যে, ধান্দা বুলি ক, মই যিটো কৰোঁ সেইটো আচলতে কাম বুলি ক'লে নুখুৱায়, মোৰ ক্ষেত্ৰত আচলতে বহুত কথাই নুখুৱায়। হ'ব দে, তুমি কিবা খালানে নাই? মায়ে বৰ চিন্তা কৰি আছে, সেইকাৰণে মায়ে মোক জোৰকৈ পঠিয়াই দিছে। অ, তাৰমানে মোলৈ টিফিন দিব দিছে নে? তোৰ মুখখন চাই মোৰ মুখ মৰিব যা ফুট ইয়াৰ পৰা। মাক জীয়েকৰ নাটকবোৰ অলপ বেছি। মই যে কি পাগল নহয়, ইমান ধুনীয়া ছোৱালী এজনী পাইছো, মই চিন্তা কৰিব লাগে তাইক কি লিপষ্টিক ঘঁহিব, তাইক কি ক্ৰীম ঘঁহিব। দ্য বেষ্ট ফাদাৰ এণ্ড হাজবেণ্ড অফ দ্য ৱৰ্ল্ড, শ্ৰেষ্ঠ পিতৃ স্বামী পৃথিৱীৰ ভিতৰত, হে? অৰা, এইখিনি সময়ত ইয়াত যে কিয়? মই ইয়াত মানে মই ইয়াত আহিব নোৱাৰোঁ নেকি? পাৰা পাৰা পাৰা, এইখন ভাৰতবৰ্ষ হয়। এই ভাৰতবৰ্ষত য'তে ত'তে যেতিয়াই তেতিয়াই যিকোনো মানুহে যিকোনো কাম কৰাৰ স্বাধীনতা আছে। মই সুধিব বিচাৰিছোঁ, মানুহগৰাকীৰ গা বেয়া, সৰু ছোৱালীজনীয়ে চিন্তা কৰি আছে, ঘৰলৈ গৈ মানুহগৰাকীক অকণমান দৰৱ পাতি খুৱাই দিয়াটো ভাল হ'ব নেকি? এ, মোৰ মাইকী মানুহ মোৰ কথা, মই তাক খোৱাবও পাওঁ নোখোৱাবও পাওঁ, খোৱাই নিজে কিন্তু দিনতে টনিক মানে দৰৱটো পূৰা দি আহিছা, হা? ইফালে জীয়েকে চিন্তা কৰি আছে বাপেকে কিবা খালে নে নাই। শুনা, মই জানো হু আই এম। কথা হ'ল, আনফৰ্চুনেটলি তোমালোক মোৰ ভাড়াঘৰত আছা, গতিকে ভাড়াঘৰৰ কিছুমান ঘটনাই মোৰ অন্তৰ চুই যায়। চুই যায় মানে? আপুনি মোৰ মাইকীক চুইছে নেকি? হে ভগৱান, কি যে মানুহৰ পাল্লাত পেলোৱা নহয়। অৰা, দৰৱ কেইটামান লৈ ঘৰলৈ যোৱা, সেইজনী তোমাৰ পৰিবাৰ আৰু সন্তান হয়, কুকুৰ মেকুৰীৰ পোৱালি নহয় নহয়। কৈ দিলোঁ হয়, এইটোও আকৌ উল্টা বুজে নেকি? হেৰি, আপোনাৰ যদি ইমান দৰদ হৈ যায়, আপুনিয়ে দৰৱ কেইটামান লৈ নাযায় কিয়? মোৰ যে হয় নেকি, কিছুমান ভাৰতীয়ৰ কাৰণে এতিয়া এনেকৈ শাস্তি খাব লাগিব। অ'কে, আৰু এটা কথা শুনা, পাৰা যদি সোনকালে ঘৰলৈ যোৱা, ঘৰত থাকিলে তোমাৰ পৰিবাৰ কণমানি ছোৱালীজনীয়ে ভাল পাব, বুজিছা? দাদা অকণমান ৰ'বচোন, 20 টকা এটা হ'ব নেকি? মই মানে দৰৱ লৈ যাম। বেটা, তুমি কি দৰৱ নিবা মোৰ জানা আছে, মই নিজে দৰৱ কিনি আনিম। বৰ বেছি আপোনাক চুবলৈ নিদিব কিন্তু, যে কি কৰা যায়, ঘৰত গৈতো লাভ নাই, এই বেমাৰীৰ লগত থাকিলে বেমাৰীয়ে হ'ব লাগিব। অলপ দিব পাৰি নেকি? মাথাকে মাংগ ক'ৰবাত। জ্যোতি, কি হ'ল? আহা মোৰ ৰুমলৈ যাওঁ, তুমি আৰু মই বহুত খেলিম দেই। তুমিতো মোৰ মোবাইলৰ গেমছখিনি দেখাই নাই। কি হ'ল আকৌ ছোৱালীজনীৰ? ঐ, দেউতাই মাৰিলে নেকি? মাৰ গাটো বৰ বেয়া, বিচনাৰ পৰা উঠিবই পৰা নাই, বিৰাট জ্বৰ। ঔ, গমেই নাপাওঁ নহয়, দৰৱ চৰব খাইছে নাই? দৰৱ কোনে আনি দিব, দেউতা ওলাই গ'ল, ঘূৰি অহাই নাই। ঔ, আমাৰ ঘৰত বাৰু মেডিচিনছ কিছুমান আছিল, কিন্তু সেইবোৰ বা আকৌ তোমাৰ মায়ে খাই ভাল পায় নে নাই? আমাৰ দেউতা আহিলক হা, মই দেউতাক আনি দিবলৈ ক'ম। মায়ে লাল চাহ একাপ খাম বুলি কৈছিল, কিন্তু ঘৰত বনাবলৈ চাহপাত নায়েই, চাহপাত অকণমান দিবা নেকি? হ'ব দিয়া, মই চাহকাপ বনাই লৈ যাম। তুমি কিবা খালা নে নাই? একো খোৱাই নাই। আহা কিবা এটা খাই ল'বাহি। আহা, মালৈ চাহ একাপ আনোতে মোলৈ কিবা লৈ আনিবা, মা অকলে আছে নহয়, মই যাওঁ। অঁ, চাহৰ কথা কোৱাৰ বাবে বেয়া নাপাবা, মায়ে মোক ইয়ালৈ আহিবলৈ মানা কৰিছিল, বোলে মালিকৰ ঘৰত অশান্তি পাব। অশান্তি পাইছা নেকি? মই আকৌ কিয় অশান্তি পাম? তুমি এটা কাম কৰা, তুমি যোৱা, মই গৈ আছোঁ। যোৱা।
মই বাউনা হয় চন্দ্ৰলৈ হাত মেলিব নোৱাৰো। যিদিনাখন ধৰা পৰিম সেইদিনাখন মা নিজত সকলোবোৰ শেষ হৈ যাব। এই মালিকৰ পুতেকেও পাছ নেৰা হৈছে। অৱশ্যে ঋতুৰ লগত কিবা এটা হোৱাহেঁতেন ভাল আছিল। ল'ৰাজনো ধুনীয়া, ভাল হ'ব যেন লাগে। যদি ধৰা পৰি যাওঁ তেতিয়া তাইক বিয়া কৰাব জানো? নাই নাই, ধৰা পৰিব নোৱাৰো। কিবা এটা কৰিব লাগিব। খুৰা মাতিছিলে। ঐ দুন্দুৰাম কটনিয়ান, এফালে কি জুমাজুমি কৰি আছ? তাত দুজনী ছোৱালী থাকে বুলি নাজানো? জানো, মই মানে সন্দিকৈত পঢ়ি থকা ছোৱালীজনীৰ বাবে ৰৈ আছিলোঁ। সন্দিকৈত পঢ়ি থকা মানে সৰুজনী? হয়, মানে কটন আৰু সন্দিকৈৰ মাজত এটা বিৰাট মিল আছে বুলি কয়। এই তই কি মিলাবলৈ ৰৈ আছ? সেই খুৰাই যে কি কথাবোৰ কয়, মই নোটছৰ কাৰণেহে ৰৈ আছিলোঁ। বোলো কেইটামান নোটছ বিচাৰোঁ। কেনে জাতীয় নোটছ? এই ধৰক অলপ ইকনমিক্স, মানে অলপ হিষ্ট্ৰী হয় নে কি? কিন্তু মই যিমান দূৰ জানো, তই যি ধৰণৰ নোটছ বিচাৰিছ সেই ধৰণৰ নোটছ এই ছোৱালীগৰাকীয়ে তোক দিব নোৱাৰে। এ কিয় দিব নোৱাৰিব? পাৰিব, আপুনি পঢ়া শুনা কেতিয়াবা এৰিলে যে, গতিকে আপুনি নাজানে। নাজানো, জানো জানো যে ছোৱালীগৰাকীয়ে বি এছ চি মানে ছায়েন্স লৈ পঢ়ি আছে। গতিকে তই যি ধৰণৰ নোটছ বিচাৰিছ ছোৱালীগৰাকীয়ে তোক দিব নোৱাৰে। খাটাং, বুজিলি? কি তেতিয়াহ'লে ইংৰাজীলৈ ল'ম। নাম নাজানো, নোটছ লাগে তোক? বৈজ্যাতিৰ ডক্তৰেট পোৱা এই হেমন্ত কাকতিক তই কোৰ্চৰ কথা শিকাবি? হা, তোক মই আগতেও এলাৰ্ট কৰিছিলোঁ যে ভাড়াঘৰলৈ কোনোবা ছোৱালী আহিলে দিগদাৰি নকৰিবি। তোক মই আকৌ এবাৰ এলাৰ্ট কৰিছোঁ, এইবিলাক কাম যদি ভৱিষ্যতে কৰ তোৰ এই বাইৰেও ৰক্ষা কৰিব নোৱাৰিব, বুজিলি? গাব লগা লগালো গ। মানে কৈছোঁ নহয়, এইটো এটা শনি, ইফালে হাতীমুৰিয়ানি, ছোৱালী দেখিলেই পুতেকক বিয়া কৰাই দিবলৈ টানা আজোৰা কৰিব। মানে কৈছোঁ নহয়, মাথা খাই দিব দেই ইহঁতে। কি যে চিন্তা, মানে সি সাংঘাতিক বস্তু, থাকেহে জিভাখন এনেকৈ উলিয়াই বেঙাটোৰ নিচিনাকৈ। পিছত ছোৱালী, ভাড়াঘৰ, তুমি একেলগে নিউজ চেনেলত ব্ৰেকিং হৈ ওলাই থাকিবা। পেপাৰতো তোমাৰ নাম আহি যাব। এইবোৰ চব কাম চোৰ, বুইছে? অকণমান গা বেয়া কৰোঁতে বিচনাত পৰিল। কালিৰে পৰা কমখন নাটক কৰিছেনে? নাটক? আৰা কি কথা কোৱাহে? ভাড়াঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, আগবঢ়াইছে জিঅনি এছ ছিক্স এছ ছুপাৰ বেছমল 33 কেশ কালা, য়েহি হে চেহি, এয়াৰটেল পেমেণ্ট বেংক, নিহাৰ নেচাৰেলছ, যি দিয়ে ঘন ধুনীয়া চুলি, হেভ এ ব্ৰেক, হেভ এ কিট কেট, হকিন্স প্ৰেচাৰ কুকাৰ, আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, নেৰোলেক সুৰক্ষা, ৱাইল্ডষ্টোন কোট, আইডিয়া 4G, অফিচাৰ চইচ ব্লু, চেলুট মণ্টাহে, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, TVS আপাচি RTR আৰু চাইকেল পিয়ৰ আগৰবত্তি। এ আপোনাক এনে কষ্ট দিছে? হেই, মোৰনো কি কষ্ট? মই এনে বহিহে আছিলোঁ আৰু এতিয়া ঘৰত গৈ ভাত বনাব লাগিব। মা থাকিলেতো সেই কণো কৰিব নালাগে। দৰৱকেইটাৰ পইচা কাম কৰিলেহে দিব পাৰিম। মইনো আপোনাক পইচাৰ কথা কেতিয়া ক'লোঁ? দৰৱকেইটা দেউতাইহে আনিছে আৰু দাম কিমান লৈছে তাকো নাজানো। মই ভাত হ'লে পঠিয়াই দিম, আপোনালোক দুয়োজনীয়ে খাই ল'ব দেই। হ'ব, মই দেখোন খালোৱেই, পাৰিলে এইকাৰণে কিবা এটা দিব। হ'ব দিয়ক, তথাপি আপুনি কিবা অলপ খাই ল'ব। জ্যোতি, মই ভাত হ'লে তোমাক মাতি দিম দেই, তুমি আহি লৈ যাবাহি। আহিছোঁ। বা ৰ'বাচোন, কি হ'ল? ভাত কেইটামান অকণ বেছিকৈ দিব পাৰিবা? দেউতা ৰাতি আহি খাবলৈ নাপালে মাক মাৰিব। ধেত, কিনো কথাবোৰ কৈছ, নালাগে দিয়ক, হ'ব। দেউতাকে তাইক মৰম নকৰিলেও তাই কিন্তু দেউতাকৰ প্ৰতি বহুত মৰম। নহয়, ভাত নাপালে দেউতা মাক মাৰিব নহয়।
ভাড়াঘৰ কিন্তু আকৌ মানুহেৰে ভৰি পৰিছে দেই। পইচা পাতিৰ হিচাপ নিকাচবোৰ ভালকৈ ৰাখিছাতো? আৰে পইচা হি নহয়, মানে মই লক্ষ্য কৰিছোঁ যে সেইকাৰণে ক'লোঁ। আচ্ছা, এই দীপক যে তাক সেই ছোৱালীকেইজনীৰ ওচৰৰ ৰুমটোত কেলে দিছা? সি কিন্তু মানুহ ঠিক নহয় দেই। এ জানো ৰ, কিন্তু তাৰ কমপ্লেইন এতিয়ালৈকে অহা নাই। কমপ্লেইন অহালৈ ৰৈ থাকিবা, এতিয়া সি কিবা এটা ঘটনা ঘটাব, তাৰ পিছত একশ্যন ল'বা। কি যে চিন্তা, মানে সি সাংঘাতিক বস্তু, থাকেহে জিভাখন এনেকৈ উলিয়াই বেঙাটোৰ নিচিনাকে। পিছত ছোৱালী, ভাড়াঘৰ, তুমি একেলগে নিউজ চেনেলত ব্ৰেকিং হৈ ওলাই থাকিবা। অঁ, পেপাৰতো তোমাৰ নাম আহি যাব। বঢ়িয়া বঢ়িয়া হ'ব, মই বিনা পইচাই একো খৰচ নকৰাকৈয়ে মই গ্লেমাৰেজ হৈ যাম। আৰে ভাই, কিমানে নাটক শিকি নাচ শিকি গ্লেমাৰ পাবলৈ পাগলা হৈ আছে। মই টক শ্ব'ত বহিব পাৰিম, চুলি লম্বা কৰিম, চশমা পিন্ধি ল'ম আৰু মই ডেন্স কৰিম। লেটছ ডান্স! হ'ব, সেই ফকটীয়া গ্লেমাৰ লৈ তুমি ডান্স কৰিব যাব নালাগে। মানুহে যেতিয়া ডাক উঠাৰ লৈ তোমাৰ ঘৰলৈ আহিব, তেতিয়া তোমাৰ এই দীঘল চুলি চশমা মুখেৰে বাহিৰ হৈ যাব। তই ভুল ভাবিছ বাবা। শুন, কি বজ্জাতৰ হাত দি হাৰামীৰ নেগুৰ মই জানো, কিন্তু ইমান বেছি তললৈ নামিব পাৰিব বুলি মোৰ মনে নকয়। তাক মই লগৰ এটা লগত ৰাখিব দিছোঁ, কাৰণ ভাড়াৰ পইচাখিনি সি অকলে দিব নোৱাৰিব না। মানে বাদ দিয়া দেই, এইবোৰ কমিটি বনাবলৈ এই কমিটি গঠন কৰা বাদ দিয়া, নহ'লে কোনোবাদিন আহি ডিঙিতে টেপা মাৰি ধৰিব। এই মাৰৰ প্ৰিয় পাত্ৰ, মাৰৰ প্ৰিয় ভাড়াতীয়া নহয় জানো, মাৰক বায়েক পাতি লোৱা নাই জানো। মইতো পাৰিলে তাক দুই লাট মাৰি ইয়াৰ পৰা পঠিয়াই দিওঁ, যেতিয়াই খেদিম বুলি ভাবোঁ মাৰৰ ফোনডাল আহেই। অঁ হেৰি নহয়, মাজনী কলৈ গ'ল? ভাত বনাব লাগিছিল নহয়। মই নোৱাৰো দেই, আঙুলি ইফালে কৰা, পাৰিলে নিজৰ ফালে কৰি লোৱা। আচ্ছা, এই ভাড়াতীয়া ৰুমত যে ভণ্টি এতিয়ালৈকে সোমাই আছেগৈ, সেইটোতো আমাৰ ভাড়াঘৰৰ নিয়ম নহয়। নহয় অ, মানুহগৰাকীৰ গাটো বেয়া, সেই কণমানিজনীৰ লগত মানুহজনী ঘৰত অকলে আছে, গিৰিয়েকটোৰ কোনো গুৰুত্বই নাই। মই দৰৱ পাতি কিনি আনি দিছোঁ। জানো কি কৰিছা আৰু। হ'ব দে, এনেকৈ ভাড়াতীয়াৰ কিবা এটা হ'লে মালিক হিচাপে আমি দায়িত্ব ল'বই লাগিব। কিহ, তয়ে জানো সেই বুঢ়া বুঢ়ীহালক সহায় কৰা নাছিলি, চব একেই দেচোন। তাতে সেই অকণমানি ছোৱালীজনী বৰ মৰম লগা। কি কৰা কৰি থাকা? আচ্ছা, এই ভণ্টিক সোনকালে আহিবলৈ কোৱা, ভাত বনাবলৈ কোৱা, নহ'লে কিন্তু মই তাতে গৈ তাইক পিঠি ফালি থৈ আহিম। ওরা তোমার পরিবার কেনকা? হে জানো, এই সদবোৰ ডাঙৰ মানুহৰ জীয়েক যায় এতিয়ালৈকে শুয়ে আছে, এইবোৰ সব কাম চোৰ বুঝিছে, অকণমান গা বেয়া কৰোঁতেই বিচনাত পৰিল। কালি ইয়াৰ পৰা কমখন নাটক কৰিছেনে? নাটক? আৰা কি কথা কোৱাহে, নাটক কৰিছে? এনেকৈ একো নোখোৱা নোবোৱাকৈ গাত প্ৰচণ্ড জ্বৰ লৈ নাটক কৰিছে? কি ফাল্টু কথা কোৱাহে, তোমাৰ পৰিবাৰে যে কালিৰ পৰা দিনটো মুখত একো এটা দিয়া নাই তুমি জানা নাই? আপুনি কেনেকৈ গম পালে? হ'ব, ইমান সন্দেহৰ দৃষ্টিৰে চাব নালাগে। তোমাৰ পৰিবাৰ আৰু তোমাৰ ছোৱালীজনীৰ লগত মোৰ ছোৱালীজনীয়ে কালিৰে পৰা লাগি আছে। আচ্ছা, কালি তুমি বাহিৰত খালা নেকি? নাই খোৱা, ঘৰতে খাইছো। এই খোৱা বস্তু ক'ত পালা, কিবা গম পালানে? জানো, ক'ব নোৱাৰো, এইবোৰ খবৰ ৰাখিবলৈ মোৰ সময় নাই, খালো আৰু শুলো। তোমাৰ ছোৱালী আৰু তোমাৰ পৰিবাৰে খালে নে নাই তুমি খবৰ কৰিছিলানে? নোখোৱাকৈ ক'ত থাকিব, খাব পায় খোৱাৰ যা। নাই ঢিক বুইছা, তোমাৰ লগত আচলতে কথা পাতি একো লাভ নাই, মুখখন মিছাতে চোৱা কৰিলোঁ। শুনা, তোমাৰ পৰিবাৰ আৰু তোমাৰ ছোৱালীয়ে আমাৰ মাজনীক খুজি তোমাৰ কাৰণে ভাত আনি থৈছিল। সিহঁতে তোমাক ইমান গুৰুত্ব দিয়ে, অথচ তুমি ইহঁতক অলপমানো গুৰুত্ব নিদিয়া, হেই কৰিলাম নাই বাদ দে। কালি ইহঁতি সঁচাকৈ নেখালে নেকি বাৰু? এই নুসুধাই ভাল, সুধিলে চলহে পাব, আকৌ মোৰ মূৰৰ ওপৰত হেঁচা মাৰি ধৰিব, গিৰিয়েক বুলি গণ্যইনো কৰিব। ছে, সঁচাকৈ ইহঁতি কালি নেখালে নেকি বাৰু? ডাঙৰ মানুহে ঢংবোৰ নেদেখাবি,
এনেকৈ পৰিলে ঘৰ কেনেকৈ চলিব? হ'ব, তুমি শুই থাকা, মই আছো নহয়। মই আছো নহয় মানে তই কি ডাল কৰিবি? এই ৰাতিপুৱাল, উঠ, এদিন পৰিলে হ'ব আৰু, উঠ। জ্বৰটো কমিছে নেকি? মূৰটো দেখোন বৰ গধুৰে হৈ আছে অ, তুলিবই পৰা নাই। এই মূৰৰ ভিতৰত কি শিলগুটি সোমাল নেকি? ডাঙৰ মানুহে ঢংবোৰ নেদেখাবি, এনেকৈ পৰিলে ঘৰ কেনেকৈ চলিব? হ'ব, তুমি শুই থাকা, মই আছো নহয়। মই আছো নহয় মানে তই কি ডাল কৰিবি? অথনিয়ে উঠিলো, চাহ একাপ খাবলৈ পোৱা নাই, খবৰ আছে? চাহ খাবলৈ দেখোন চাহপাতে নাই। কি চাহপাত নাই? চাহ এতিয়া কেনেকৈ খাম? কালি আনি থব নোৱাৰিলি? এই কেনেকৈ আনিব? আনিবলৈ দেখোন হাতত পইচাও নাই। কালি আপোনাক এই ভাগৰ 50 টকা এটা দিছিলো নহয়, তাৰে চাহপাত কেইটামান লৈ আহকগৈ যাওক, এই বনাই দিব। কিহৰ 50 টকা? 50 টকাৰে কিডাল হয়? কিমান খৰচ? এই তোৰ ভাগৰ দে সাঁচি থোৱা পইচাকেইটা। সাঁচি থোৱা পইচাবোৰ দেখোন আপোনাক দিওঁতে আদায় হ'ল, মালিককো কালি অনা দৰৱৰ পইচা দিবলৈ আছে। অঁ তেনেহ'লে চাহখন নহ'ব, ঘৰখনত মুঠতে অশান্তি, থাকিবলৈ মন নাযায়। এই ৰাতিপুৱা শুই উঠি চাহ একাপ খাবলৈ নাপালে মোৰ মূৰটো কামুৰি থাকে বুলি নাজানো নেকি? মা, মালিকৰ ঘৰৰ পৰা লৈ আনো নেকি? নালাগে অ, বহুত দিছে আৰু নুখুজিবি। তেনেহ'লে এইবিলাকৰ কথা শুনি থাকি কিডাল লাভ? এই মই বাহিৰত খাই ল'ম, তই পইচা দি দিবি। ঈশ্বৰ মানে মা, চবৰে দেউতাকে কাম কৰে, আমাৰ দেউতাই কাম নকৰে কিয়? ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback, অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম, আগ বড়ালে জিওনি S6S, সুপার বেসমল 33 কেশ কালা, ইহি হে সহি, এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস, জিডিএ ঘন ধুনিয়া সুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটক্যাট, হকিন্স প্রেশার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।